বুড়িছে ধেমাজি, বুড়িছে লখিমপুর, বুড়িছে তেজপুর। উত্তর অসমত বানে ইয়াতকৈ প্রলয়ংকারী রূপ লওয়ার সম্ভাবনা, কারণ NHPCর পৰা আজি পুৱা অহা এই দৃশ্য। নেৰানেপেৰা বৰষুণৰ ফলত আশংকা কৰা মতেই সুবনশিৰি জলবিদ্যুৎ প্ৰকল্পৰ জলস্তৰ বৃদ্ধি পালে। পৰিণতিত প্ৰকল্পটোৰ পৰা অতিৰিক্ত পানী এৰি দিছে NHPCয়ে। নামনি সুবনশিৰি জলবিদ্যুৎ প্ৰকল্পৰ বান্ধৰ পৰা এৰি দিয়া হৈছে 16,000 কিউমেক পানী। এয়া ধেমাজি। জিয়াধল ভজুগাঁৱত 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথেৰে চতুৰ্থ দিনাও বাগৰি আছে পানী। কাংকু কুটিৰ বানত জলমগ্ন ভজুগাঁৱৰ শতাধিক পৰিয়াল। অভাৱ খোৱাপানী, খাদ্যবস্তু আৰু আশ্ৰয়ৰ অথলে গুল ৰজাঘৰীয়াৰ প্ৰতিশ্ৰুতি। মানুহবিলাক ওলোৱা সোমোৱা সমস্যা আছে, খোৱা বোৱাৰ কাৰণে সমস্যা আছে। DC আহিলে, ADC আহিলে, বোলে এই অহা বছৰ ৰাস্তা হ'বই, বোলে বোলে এইবিলাক যিবিলাক সৰু সৰু কালভাৰ আছে এইবিলাক উঠাই দিম আৰু ডাঙৰকৈ চেনেল কৰি দিম, তেতিয়া মানুহখিনি ৰাস হ'ব বুলি। একো নহ'ল, একো নহ'ল, এনে মানে খোলা কটি কাল। এয়া জোনাই। চিয়াং লালি নদীৰ লগতে অৰুণাচলৰ পৰা বৈ অহা চিলে, ৰায়াং, ৰুকচিন, দেপি, দিখিৰি, চিমেন আদি উপনদীয়ে 100খনৰো অধিক গাঁও প্লাবিত কৰিছে। ক্ষতিগ্ৰস্ত হৈছে প্ৰায় 7,821টা পৰিয়াল। অসম অৰুণাচল সীমান্তৰ দুৰ্গম শিৱগুৰি এলেকাৰ পৰা জোনাই মহকুমা প্ৰশাসন আৰু SDRFএ ইতিমধ্যে উদ্ধাৰ কৰিছে কেইবাটাও পৰিয়ালক। দেওবাৰে নিশা SDRFৰ এখন নাও আবদ্ধ হৈ পৰাত সেনাৰ হেলিকপ্টাৰেৰে উদ্ধাৰ কৰিবলগীয়া হয় জোৱানসকলক। যোৱাকালি ৰাতিয়ে ৰেস্কিউ কৰি ইয়ালৈ লৈ অহা হ'ল 49 ইনমেটছ আৰু বাকী কিছুমান তাতে থাকি গ'ল। প্ৰায়ভাগ কিন্তু শিশু, মহিলা, বৃদ্ধ প্ৰায়ভাগ আগুচি আহিছে আৰু ৰাতিপুৱাৰ পৰা প্ৰশাসনক লগাই একো যেন অসুবিধা নহয়, মেনুৱেল মতে যি পাব লাগে সব দিবলৈ আমি আহ্বান জনাইছোঁ। নাৰায়ণপুৰতো সুবনশিৰিৰ বাঢ়নী পানীয়ে ঘূৰাইছে ইখনৰ পিছত সিখন গাঁও। চাংঘৰ বুঢ়ী মথাউৰিও পানীৰ তলত, আশ্ৰয় ল'বলৈও ঠাইৰ অভাৱ। কিন্তু ইমানৰ পাছতো খবৰেই নাই প্ৰশাসন কিংবা জনপ্ৰতিনিধিৰ। ডুবি গৈছে আৰু মথাউৰিত থাকিবলৈকো মানুহ, মথাউৰি ডুবি গৈছে, গৰু ম'হ ৰাখিবৰ কাৰণে জেগা নোপোৱা হৈছে। চৰকাৰৰ ফালৰ পৰা মানুহ আহক, আপোনালোকে নিজে চাওক আৰু সোনকালে ব্যৱস্থা, যি ব্যৱস্থা ল'ব লাগে সোনকালে লওক আৰু ৰেস্কিউ টীম আনক, চাপৰি মানুহবিলাক ৰেস্কিউ কৰিব লাগিব। এতিয়ালৈকে চৰকাৰ সুসূত্ৰ নাই, চৰকাৰৰ বিষয়া অহা নাই। গহপুৰত ভাঙিল চত্ৰং নৈৰ মথাউৰি, ফলত কেইবাটাও বাসগৃহ ইতিমধ্যে বানত বুৰ গৈছে। যাতায়াত ব্যাহত মধ্য চত্ৰং অঞ্চলত গহপুৰৰ ডাঠ কলাটো ব্ৰহ্মপুত্ৰৰ বানে ক্ৰমাৎ ধাৰণ কৰিছে ভয়াৱহ ৰূপ। গোগামুখৰ চেনিয়া, হিলৈবাৰী, গড়কাপ্তানী, পথচুৱাও বানত ক্ষতিগ্ৰস্ত হৈছে। ঠিকাদাৰে নিম্নমানৰ কাম কৰাৰ অভিযোগ ৰাইজৰ। মাজুলীতো জলসম্পদ বিভাগৰ বিৰুদ্ধে খঙত টিঙৰি তোলা হৈ আছে নৈপৰীয়া। বানপীড়িতৰ ৰোষত পৰিল জলসম্পদ বিভাগৰ সহকাৰী অভিযন্তা জগদীশ তলে। হালধিবাৰী, কমলাবাৰী, মথাউৰিটোলৈ ব্ৰহ্মপুত্ৰই ভাবুকি কঢ়িওৱাৰ পাছতো খবৰেই নাছিল বিভাগৰ। এয়া নিশাৰ দৃশ্য। ৰাইজে শ্ৰমদান কৰি মথাউৰিটো ৰক্ষাৰ বাবে চলাইছে আপ্ৰাণ চেষ্টা আৰু আজি পুৱা এই স্থানত মথাউৰি পৰিদৰ্শন কৰিবলৈ আহোঁতেই ৰাইজে ঘেৰাও কৰিলে অভিযন্তাক। চূড়ান্ত দায় সৰা মন্তব্য দি ঘটনাস্থলীৰ পৰা পলায়ন অভিযন্তা জগদীশ তলেৰ। মাটিটো তাৰমানে এইটো আপোনাক ক'লোৱেই নহয়, PWD ডিপাৰ্টমেণ্টৰ এটা দায়িত্ব এটা আছিলে, সিহঁতেও কৰিছিলে, আধা আধি কাম কৰিলে সিহঁতেও, কিন্তু কামটো কমপ্লিট কৰিব নোৱাৰা কাৰণে এইটো এনেকুৱা এটা হৈ গ'ল। সিহঁতে ইয়াতো ৱাইডেনিং কৰাৰ কথা আছিলে, তাৰপিছত সেইকাৰণে আমি ভাবিলোঁ যে সিহঁতেও কাম কৰিব, গতিকে আমিও কাম কৰিছোঁ, এতিয়া। শোণিতপুৰৰ বালিপৰাত জৰাখৰ নদীৰ বানৰ কবলত দীঘলী বালিজান, কমাৰীগাঁও প্ৰাথমিক বিদ্যালয়, বিদ্যুৎ উপসংমণ্ডলৰ কাৰ্যালয়কে ধৰি বিস্তীৰ্ণ এলেকা। বাঢ়িছে জৰাখৰ আৰু মানসিৰি নৈৰ জলপৃষ্ঠ। জলমগ্ন এলেকা পৰিদৰ্শন কৰি স্থানীয় বিধায়ক পদ্ম হাজৰিকাৰ আশ্বাস। শুকুৱাৰ পানী কমাৰ লগে লগে যুদ্ধকালীন প্ৰস্তুতিৰে আমি পানী যাতে নেক্সট আৰু নোসোমায় তাৰ কাৰণে আমি চেষ্টা কৰিম। মুঠতে আমি যিটো সংকল্প লৈছিলোঁ যে বানমুক্ত বালিপাৰা পৰিবৰ কাৰণে আমি প্ৰকৃতিৰ লগততো যুঁজা ইমান সহজ নহয়,
উপলার শুভ দৃষ্টি লাগিব, রাইজেও তেনে ধরনের প্রার্থনা জানাইছে। মই ভাবো যে যাবারতে যেহেতু যথেষ্টখিনি কম মানুষের কষ্ট হয়েছে, এইখিনি উপশম করবর কারণে আমি সকল প্রকারে ইয়াত কাম করে যাম। অর্থাৎ রাইজর বিপদের মুহূর্ত আমি আছো আর থাকিম। এইদরে এতিয়া রাজ্যের আন প্রান্তর উত্তর ক্রমাৎ জটিল রূপ ধারণ করেছে আহারমহিয়া বানে। খরালি শুই থাকা সংশ্লিষ্ট বিভাগব কোরবাত কোরবাত সার পাইছে যদিও অধিকাংশ বানপীড়িত এলাকাত এতিয়ালৈকে দেখা দেখি নাই জনপ্রতিনিধি কিংবা স্থানীয় প্রশাসনের। ব্যুরো রিপোর্ট, ND24। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দৌড়।